সোনাৰী টাইকোৱাণ্ডো কৰ্মশালা আৰম্ভ। চৰাইদেউ জিলাৰ সোনাৰী মধ্য পাৰ্বতীপুৰ প্ৰেক্ষাগৃহৰ প্ৰাংগণত টাইকোৱাণ্ডো কৰ্মশালা আৰম্ভ কৰিছে চৰাইদেউ টাইকোৱাণ্ডো একাডেমীয়ে। এই টাইকোৱাণ্ডো কৰ্মশালাত মুখ্য প্ৰশিক্ষক হিচাপে প্ৰশিক্ষণ প্ৰদান কৰে ৰাজু কোঁৱৰে। সমৰ কলাৰ প্ৰতি ছাত্ৰ ছাত্ৰী তথা যুৱ প্ৰজন্মক আকৰ্ষিত কৰিবলৈ সোনাৰীত আজিৰে পৰা টাইকোৱাণ্ডো কৰ্মশালা অনুষ্ঠিত হয়। চৰাইদেউ জিলাৰ টাইকোৱাণ্ডো একাডেমীৰ উদ্যোগত অনুষ্ঠিত হয় এই অনুষ্ঠানৰ। সোনাৰী মধ্য পাৰ্বতীপুৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা এই টাইকোৱাণ্ডো কৰ্মশালাত যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। উঠি অহা নৱপ্ৰজন্মক নিজৰ আত্মৰক্ষাৰ কাৰণে বেছিক প্ৰশিক্ষণ প্ৰদান কৰে এই কৰ্মশালাত জাতীয় পৰিষদৰ গৌতম হাতীময়েও উপস্থিত থাকে। চৰাইদেউ টাইকোৱাণ্ডো একাডেমীয়ে তিনিদিনীয়াকৈ টাইকোৱাণ্ডো ৱৰ্কশ্বপ পাতিছে টাইকোৱাণ্ডো বেচিকৰ ওপৰত। আৰু আমাৰ টাইকোৱাণ্ডো থ্ৰুৱেদি আমি ছাত্ৰ ছাত্ৰীসকলক মানে উঠি অহা প্ৰজন্মক আমি আত্মৰক্ষা, নিয়মানুৱৰ্তিতা, তাৰপিছত এইটো এটা আজিকালি টাইকোৱাণ্ডো কেৰিয়াৰ হৈ গ'ল, স্পৰ্ট মানে অকল সমৰকলাই নহয় টাইকোৱাণ্ডো অলিম্পিক স্পৰ্টছ হয়। আৰু বৰ্তমান গম পাইছে এতিয়া মানে ক্ৰীড়াটো কিমান গুৰুত্বপূৰ্ণ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, মানে আমাৰ যুৱ প্ৰজন্মৰ কাৰণে এতিয়া মানে ক্ৰীড়াটো আমি এটা কেৰিয়াৰ মানে হিচাপে আমি ল'ব পাৰোঁ। আমি আমাৰ উঠি অহা প্ৰজন্মক আমি টাইকোৱাণ্ডোৰ জৰিয়তে যাতে আমি তেওঁলোকক জীৱনত প্ৰতিষ্ঠিত কৰিব পাৰোঁ, টাইকোৱাণ্ডো এটা এডুকেশ্যন হয়, আমি যাতে তেওঁলোকক খুব মানে শিক্ষিত কৰিব পাৰোঁ, শিক্ষিত কৰি তেওঁলোকক নিজৰ মানে আত্মৰক্ষা, মানে তেওঁলোকৰ নিজক যি ৰক্ষা কৰাৰ যি সবলতা সেইখিনি যাতে আমি তেওঁলোকক সক্ষম কৰি মানে তুলি আৰু তেওঁলোকক আমি সুন নাগৰিক মানে হিচাপে গঢ় দিয়া আমি চেষ্টা কৰিছোঁ।